সম্পৰ্ক যদিও তেজৰ নহয় এওঁলোকৰ লগত আমাৰ এটি বিশেষ সম্পৰ্ক আছে আৰু এই সম্পৰ্ক সূত্ৰে আমাক বিয়ালৈ মাতিছিল আৰু বিয়া ঘৰলৈ আহিছোঁ পদূলিত সোমাইয়ে দেখিলোঁ যেনেধৰণে কলপতোৱাৰ ৰভা দিছে বৰ ভাল লাগিলে মনটো কাৰণ তেওঁলোকে আধুনিকতাৰ লগতে যি আমাৰ অসমীয়া আগতে আছিলে পৰম্পৰা সেইটো মানে বৰ্তাই ৰাখিছে খুব ভাল লাগিলে আৰু আহি মণ্ডপটো দেখিও খুব ভাল লাগিলে আচলতে পৰিৱেশটো খুব ভাল লাগিলে কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিবলৈ মন গ'ল আৰু এইজনেই হৈছে সেই দৰাজন তেখেত এগৰাকী পেচাদ ডক্টৰ হয় আৰু আমাৰ লগতে আপোনালোককো দেখুৱাই আছোঁ বিয়া ঘৰখনৰ কিছু পৰিৱেশ গতিকে আহকচোন চাওঁ কেতিয়াবা কিছুমান বস্তু মনটোত আসলতে বৰকে আপ্লুত কৰে বা মনটোত ছুই যায় আৰু তেনে ধৰণে এখন বিয়ালে আহিও তেনে এটা অনুভৱ কৰিছো হে কাৰণে আপোনালোকৰ লগতো শেয়ার কৰিছো জিমানে আধুনিকতে আমাক ৰাখ নকৰক কিয় আমি যদি মন কৰো হলে আমাৰ পুৰণা সংস্কৃতি ৰীতি নিয়ম হমু আমি বৰটা ৰাখিব পাৰো আৰু তেনে ধৰণে এই বিয়াখনত এটা মই পালোঁ ভাল লাগিলে সেইটোৰ কাৰণে শ্বেয়াৰ কৰিছোঁ এক্সোৱেলি আৰু এইগৰাকী হৈছে দৰাৰ মাক তেখেতেও ধুনীয়াকৈ সকলোকে মাত বোল লগাই আছে আৰু আমি এতিয়া আগবাঢ়িছোঁ ভোজ ঘৰলৈ বুলি আৰু এয়া হৈছে ভোজ ঘৰৰ পৰিৱেশ আৰু আহি যেতিয়া ভাত খাবলৈ দিলে মানে আমাক ভোজ খাবলৈ দিলে কল কলগছৰ যি চটি ব্যৱহাৰ কৰিছিলে আগতে তেওঁলোকে কলগছৰ চটি ব্যৱহাৰ কৰিছে ভাত খাবলৈ কাৰণে ইমানেই ভাল লাগিলে কাৰণ যিহেতু এইবিলাক বস্তু আজিকালি নোপোৱা হৈছে মানুহে হয়তো ব্যৱহাৰ কৰিবলৈ বেয়াও পায় কিন্তু এইখন ঘৰত সুকীয়া সেই বস্তুবোৰ দেখি আপ্লুত হ'লোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ কেনেকুৱা পালে জনাবলৈ নাপাহৰিব বাই বাই